নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি পুনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বিশেষকৈ কালি দিয়া যিটো ভিডিঅ' কেনেকৈ ঘৰতে বহি টকা উপাৰ্জন কৰিব পাৰি তাৰ ওপৰত যিটো ভিডিঅ' আগবঢ়াইছিলোঁ, সেই ভিডিঅ'টো চাই বহুতকেইজন বন্ধুৱে মোক ফোনযোগে নতুবা মেছেজযোগেদি কৈছে কেনেকৈনো উপাৰ্জন কৰিব পাৰি টকা। মোৰ বিশেষকৈ ইমান জ্ঞাত নহয় যদিও মই জানিব পৰা মতে বহুকেইটা কোম্পানী আছে। মই যিটো কৈছিলোঁ কালি এম্বাইবৰ কথা কৈছিলোঁ, আৰু এম্বাইবৰ বিষয়ে কৈ থওঁ যে এম্বাইবে যোৱা বছৰেই মানুহ বিচাৰিছিলে এই কামটোৰ কাৰণে, আৰু ইতিমধ্যে মানুহ লোৱা সেইটো বন্ধ কৰি থৈছে, আৰু যিকেইজন তাৰ পাৰ্মানেণ্ট মানে ফিক্স পে'মেণ্টৰ যিকেইজন মানুহ আছিলে সিহঁতে সেই কামটো চলাই নিছে এতিয়া, আৰু তাত পুনৰ নতুন জইনিং বিচৰা নাই। তথাপি আপোনালোকে যদি বিচাৰে তেনেকুৱা ধৰণৰ আৰু প্লেটফৰ্ম আছে, আপোনালোকে ৰেজিষ্টাৰ কৰি থাকিব পাৰে। এটা লিংকড ইন বুলি এটা ৱেবছাইট আছে, তাতো আপোনালোকে ৰেজিষ্টাৰ কৰি থাকিব পাৰে জব বিচাৰি। নতুবা আৰু আছে ট্ৰেঞ্চলেশ্যন ডাইৰেক্টৰী বুলি এটা ৱেবছাইট আছে, তাতো আপোনালোকে গৈ পিনি আপোনালোকে চাব লাগিব। চাই পিনি আপোনালোকে ৰেজিষ্টাৰ কৰি থ'লে আৰু ৰেজিষ্টাৰ কৰি থ'লে কেতিয়াবা যদি দৰকাৰ হয় তেতিয়া মানে ট্ৰেঞ্চলেশ্যন বা ভেৰিডেশ্যন তেনেকুৱা ধৰণৰ বা ভিডিঅ'ৰ পৰা আপোনাৰ ভিডিঅ' সব এখন ভিডিঅ' দিয়ে, ভিডিঅ'ৰ পৰা ভইচটো অন্য লেংগুৱেজলৈ ট্ৰেঞ্চলেট কৰিব পাৰে, তেনেকুৱা ধৰণৰ কিছুমান জব অপৰচুনিটি আহে। আৰু তদুপৰি আৰু মই কৈছিলোঁ বেদান্তৰ বিষয়ে কৈছিলোঁ। বেদান্তটো এনেকুৱা ধৰণৰ, বেদান্তত যদি আপোনালোকে কৰিব বিচাৰে তেতিয়াহ'লে এটা শিক্ষাগত অৰ্হতা লাগিবই আপোনালোকক। তদুপৰি ছায়েন্স বা আৰ্টছ যিকোনো ষ্ট্ৰীমৰে পাৰে, তথাপি এটা মিনিমাম কোৱালিফিকেশ্যন এটা ধৰা হয়, গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট হ'ব লাগে। বিশেষকৈ ছায়েন্সৰ হ'লে বেছি ভাল আৰু জানিব পৰা মতে মই সুধিছিলোঁ, মোৰ লগৰজনক সুধিছিলোঁ কেনেকৈনো এই বেদান্তটোত এপ্লাই কৰিব পাৰি। তেতিয়া তেখেতে কৈছিলে যে এই বেদান্তটো যিটো এটা ৱেবছাইট আছে vedantu.com বা কেৰিয়াৰ ইন বেদান্ত বুলি মাৰিলে আমাৰ এখন তাত জব অপৰচুনিটিৰ এটা ফৰ্ম ফিল আপ কৰিব পাৰি, আৰু সেই তাতে যদি ফৰ্ম ফিল আপ কৰা হয় তেনেহ'লে আমি তিনিটা প্ৰক্ৰিয়াৰ মাধ্যমেৰে আমি তাত আমি জবটো পাব পাৰোঁ। প্ৰথমতে আপোনাৰ ফোনযোগে প্ৰথমতে ইণ্টাৰভিউ লোৱা হ'ব, তাৰপিছত ফোনযোগে ইণ্টাৰভিউ লোৱাৰ পিছত পাছ কৰিলে পুনৰ এখন মক টেষ্ট দিব লাগিব। মক টেষ্ট মাল্টিপল চইচ কোৱেশ্যন তেনেকুৱা মক টেষ্ট থাকে, আৰু সেই মক টেষ্টটো পাছ কৰাৰ পিছত পুনৰ ভিডিঅ'ৰ যোগেদি মানে আপোনাৰ ভিডিঅ' কলিঙৰ যোগেদি ইণ্টাৰভিউ হ'ব, আৰু সেই ইণ্টাৰভিউটোত আপুনি পাছ কৰিলেহে সেই বেদান্তটোত আপোনালোকে জব অপৰচুনিটিটো লাভ কৰিব, জব কৰিবলৈ পাব। তাতো বিভিন্ন ধৰণৰ আছে, কিছুমান টিউটৰো হ'ব পাৰে বা একাডেমিক্সৰ টিউটৰো হ'ব পাৰে বা বেলেগ ধৰণৰ লাইনো আছে, আপোনালোকে তাত এনেকৈ কৰি চাব পাৰে। তদুপৰি বাইজুচৰ ক্ষেত্ৰতো বাইজুচতো বহুতকেইটা জব অপৰচুনিটি আছে, তাত মানে আপোনাৰ একাডেমিক্সত আপুনি একাডেমিক্স ডিপাৰ্টমেণ্ট আছে, বিজনেছ ডেভেলপমেণ্ট এছ'চিয়েটছৰ মানে পাব পাৰে, কণ্টেণ্টৰ আছে, আৰু লগতে কাষ্টমাৰ ছাপোৰ্ট এনেকুৱা ধৰণৰ বিভিন্ন ডিপাৰ্টমেণ্ট আছে, আৰু একাডেমিক্স ডিপাৰ্টমেণ্টৰ কিছুমান পাৰ্ট টাইম আছে, কিছুমান পাৰ্মানেণ্ট জব আছে, আৰু তাত পাৰ্ট টাইম একাডেমিক স্পেচিয়েলিষ্ট আপোনালোকে যেতিয়া বাইজুচত যাব কেৰিয়াৰ ইন বাইজুচ বুলি মেছ হ'ব তেতিয়া আপোনালোকে এইকেইটা পাব। তো আপোনালোকে পঢ়ি চালে সম্পূৰ্ণ ডিটেইলছ তাত দিয়া থাকে কেনেকৈ এপ্লাই কৰিব পাৰে কি কথা। আপোনালোকে যেতিয়া বাইজুচত যাব তেতিয়া আপোনালোকে এইকেইটা পাব, আৰু পাৰ্ট টাইম টিউটৰো থাকে, আৰু কিছুমান ৰুলছ থাকে যে কিছুমান মানে ভূমিকা আৰু কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰিবলগীয়া হয় তাত দিয়া থাকে। পাঠ্যক্ৰম আৰু অনুসূচী অনুসৰি শিক্ষাৰ্থীসকলক ব্যক্তিগত মনোযোগেৰে মানে শিকাব লাগিব, বা হোমৱৰ্ক আলোচনা যিটো আমি হোমৱৰ্ক ডিছকাশ্যন, তাৰপিছত সন্দেহ মানে এইটো ডাউট ক্লিয়াৰিং, আৰু
কিছুমান মূল্যায়ন মূল্যায়ন আমি প্ৰস্তুত কৰিব কৰিব লাগিব আৰু যিটো মানে ভৱিষ্যতৰ বাবে যিটো বিতং অধ্যয়নৰ পৰিকল্পনা সেইটো আমি তাত কৰিব লাগিব। তবে ইয়াতে কিছুমান আপোনাৰ কোৱালিফিকেশ্যন হ'ব, এটা গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেটৰ হ'ব পাৰে, যিকোনো এটা ষ্ট্ৰীমৰ গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট হ'ব, আৰু কোনবিলাক লোকে পাৰে এজ এ ইয়াত মানে হাউচ ৱাইফ বা যিকোনো কামত জড়িত লোক বা শিক্ষক এজনেও মানে তেনেকুৱা ধৰণৰ ইয়াত যোগদান কৰিব পাৰে। আৰু কিন্তু ইয়াত কিছু আৰু কিছুমান হেৰি আছে, হু কেন আপোনালোকে যদি চাই হু কেন এপ্লাই বুলি দিয়া আছে, আৰু এই হোম টিউটৰ যিটো দিয়া আছে তাত আপোনালোকে কৈছে যে নিজৰ এখন ভেহিকল থাকিব লাগিব বুলি কৈছে, আৰু ভেলিড লাইচেঞ্চৰ যোগ লাইচেঞ্চ থকা থাকিব লাগিব বুলি কৈছে। বিশেষকৈ যদি টিউটৰৰ ক্ষেত্ৰত চোৱা হয়, টিউটৰৰ ক্ষেত্ৰত মানে এটা কোৱালিফিকেশ্যন এটা লাগেই, আৰু লগতে এক্সপিৰিয়েঞ্চ থকা হ'ব লাগে, মানে টিচিং এক্সপিৰিয়েঞ্চ এটা তাক লাগে, আৰু প্ৰাইভেট বা কিবা যিকোনো ধৰণৰ অনুষ্ঠানত যিটো এক্সপিৰিয়েঞ্চ এটা দৰকাৰ হয়, মিনিমাম 2 ইয়াৰ্ছৰ এটা এক্সপিৰিয়েঞ্চ দৰকাৰ হয়, আৰু তেনেকৈ আপোনালোকে সেই জবটো পাব পাৰে। ইতিমধ্যে বিভিন্ন ধৰণ বহুত লোকে এনেকুৱা ধৰণৰ যিবোৰ প্লেটফৰ্ম, সেই প্লেটফৰ্মবিলাকত জড়িত হৈ বহুতো উপাৰ্জন চলি কৰাই কৰি আছে, আৰু তেনেকৈ ট্ৰেঞ্চলেশ্যন বা ভেলিডেশ্যন কৰিও বহুত লোকে উপাৰ্জন কৰি আছে। এইবিলাক আমি যেতিয়া খুচৰোঁ, খুচৰিলেহে বস্তুবোৰ ওলায়। গতিকে আপোনালোকে যদি চাই তেনেকুৱা ধৰণৰ প্লেটফৰ্মবিলাকত যদি আপোনালোকে চাৰ্চ কৰি চাব, বাইজুছ বা বেদান্তু বা অন্য ধেৰ আছে প্লেটফৰ্ম আছে, লাৰ্ণিং প্লেটফৰ্ম আছে, সেইবিলাকত যদি আপোনালোকে চাই তেনেহ'লে নিজে বুজি লৈ পিনি আপোনালোকে সেই জবটো কৰিব পাৰিব। আৰু ময়ো বিশেষকৈ ইমান যিহেতু বাকীবিলাক লগত যিমান জড়িত নহয়, মই অকল এম্বাইবৰ লগতে জড়িত আছিলোঁ, গতিকে এম্বাইবৰ বিষয়ে ইমানেই জানো যে বৰ্তমান এতিয়ালৈকে বৰ্তমান আৰু মানে নিউ জইনিং লোৱা নাই। আৰু তেনেকৈ আপোনালোকে যদি বিচাৰিলে লিংকডইন বা হেৰিটো ট্ৰেঞ্চলেশ্যন ডাইৰেক্টৰেট আপোনালোকে গৈ পিনি চাব পাৰে, তাত জব অপৰচুনিটি দিয়া থাকে, আপোনালোকে যদি পঢ়ি ল'ব আৰু পঢ়ি লৈ পিনি আপোনালোকৰ সুবিধা অনুযায়ী আপোনালোকে কৰিব পাৰিব। আৰু এই ভিডিঅ'টো মানে ইয়াক লৈ আছিল যে কেনেকৈ আৰু বিভিন্ন ধৰণৰ পথ আছে আৰু পন্থা আছে, আৰু সেইবিলাক আমি উপাৰ্জনৰ বিভিন্ন পন্থা আছে, সেইবিলাক আমি চাব লাগে। কিন্তু ভুৱা এটা ৱেবছাইটত গৈ আপুনি এনেকুৱা ধৰণৰবোৰ কৰিব নালাগে। গতিকে আপোনালোকে যেতিয়া কৰিব ভাল এটা মানে ৱেবছাইটত গৈ পিনি এনেকুৱা কামবোৰ কৰিব যাতে কোনো ধৰণৰ বেমেজালিৰ সৃষ্টি নহয়। আৰু পিছলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আগুৱাই গৈ থাকিম, যিমান পাৰোঁ মানে চেষ্টা কৰিম কেনেকৈ উপাৰ্জন কৰিব লাগে বা কেনেকুৱা ধৰণৰ কাম কৰিলে আমাৰ সুফল লাভ হ'ব। গতিকে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাই থাকিব। আৰু আজিলৈ মানে ইমানকে ক'লোঁ, যিমান আৰু এটা ওলাইছে ৱেবছাইট এটা আছে, সেইটো বিষয়ে মই ইমান নাজানো, যে yesnetdigital বুলি কেইদিনমানৰ আগলৈকে ফেচবুকত ওলাই আছে yesnetdigital বুলি এটা, তাত লিংক এটা আহে, সেই লিংকটো যদি আপুনি হেৰি কৰে ৰেজিষ্টাৰ কৰে তেতিয়াহ'লে এটা এখন ৱেবিনাৰ এটেণ্ড কৰিব লাগে, আৰু ৱেবিনাৰ এটেণ্ড কৰাৰ পিছতে আপোনালোকে জইনিং লাভ কৰি আপোনালোকে কামবোৰ কৰি যাব লাগে। তাত মানে এনেকুৱা ধৰণৰ এইবিলাক মই বিশেষকৈ জড়িত নহয় যদিও মানে অলপ জানিব পাৰিছোঁ, যে তাত যিবিলাক পষ্ট শ্বেয়াৰ কৰা হয় ফেচবুক বা যিকোনো ছ'চিয়েল মিডিয়াৰ মাধ্যমেৰে যিবিলাক পষ্ট শ্বেয়াৰ কৰা হয় সেই পষ্টবিলাকত পোৱা লাইক কমেণ্টৰ আধাৰত সিহঁতে পইণ্ট পায়, আৰু বা লিংকটো যিটো লিংক দিয়া হয় সেই লিংকটো যদি ৰেজিষ্টাৰ কৰে তেতিয়া পইণ্ট পোৱা হয়, আৰু পইণ্ট অনুযায়ী তাত তাৰ পৰা এটা ইনকাম হয়, মিনিমাম এটা ইনকাম হয়, ঘৰতে বহি ইনকাম এটা লাভ কৰে। সেইটো আপোনালোকে চাব নিজে মানে ভাল হয় তেনেহ'লে আপোনালোকে কৰি চাব পাৰে। মই এতিয়ালৈকে কৰি চোৱা নাই, অৱশ্যে কৰিছে বহুতে কৰিছে, আৰু সেইটো এটা মানে ঘৰতে বহি 2 টকাত উপাৰ্জন কৰিব পাৰিব, সেইটো আপোনালোকে চাব পাৰে। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।